নমস্কাৰ, মই গজেন পাঙ্গিং। মোৰ ফেচবুক পেজলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আকৌ আহিলোঁ এয়া সুন্দৰ বাগান এখনৰ মাজত। এয়া ধুনীয়া ধুনীয়া সুন্দৰ বাগানৰ দৃশ্য মই আপোনালোকক দেখুৱাই আছোঁ। আজি আমাৰ ডিব্ৰুগড়ত দুৰ্গা পূজাৰ অন্তিম দিন বুলি ক'ব পাৰি। সকলো ৰাইজে ভাষণ চাবলৈ গৈছে। মোৰ কিন্তু মনে নামানে, সেইকাৰণে মই নগ'লোঁ। কিয় জানে আপোনালোকে নিশ্চয় গম পাইছে, আমাৰ সকলোৰে হিয়াৰ আমুঠু জুবিন গাৰ্গ আজি নাই। কিন্তু তেখেতৰ গীতবোৰ, তেখেতৰ আদৰ্শবোৰ আমাৰ হিয়াৰ মাজত সদায় থাকিব। মই গীত গাই ভাল পাওঁ আৰু মনৰ কথাবোৰ, মনৰ দুখবোৰ, মনৰ চিন্তাবোৰ গীতৰ ভাষাৰে প্ৰকাশ কৰিবলৈ চেষ্টা কৰোঁ। সেয়ে আজিও মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ মোৰ স্বৰচিত এটি আধুনিক গীত। আপোনালোকে এনেকৈ মোৰ গীতবোৰ শুনিবলৈ হ'লে মোৰ পেজটো সকলোৱে ফ'ল' কৰিব আৰু গীতটো ভাল লাগিলে লাইক কমেণ্ট এটা কৰি দিব। বেছি দীঘলীয়া নকৰোঁ নেকি, গীতৰ মাজলৈ আহোঁ। জীৱন এখনি বুৱতী নৈ বৈ যাব গৈ পশ্চিমলৈ, জীৱন বাটৰ লগৰী হবানে তুমি মোৰ জীৱন পথ, হবানে তুমি মোৰ জীৱন পথ। জীৱন এখনি বুৱতী নৈ। এৰি যাব এদিন মানৱ হৃদয়খনো, নদীৰ সোঁতৰ দৰে দূৰ দূৰলৈ, নদীৰ সোঁতৰ দৰে দূৰ দূৰলৈ ৰৈ যাব মাথো আমাৰ স্মৃতিবোৰ। এই মাটিতে চিৰদিনলৈ, এই মাটিতে চিৰদিনলৈ। জীৱন এখনি বুৱতী নৈ বৈ যাব গৈ পশ্চিমলৈ, জীৱন বাটৰ লগৰী হবানে তুমি মোৰ জীৱন পথ, হবানে তুমি মোৰ জীৱন পথ। জীৱন এখনি বুৱতী নৈ।